কৃষ্ণকান্ত সন্দিকৈৰ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ তৰফৰ পৰা মই ডক্টৰ শৰ্মিষ্ঠা ৰাণী বৰুৱাই আপোনালোক সকলো শিক্ষাৰ্থীকে বিজ্ঞানভিত্তিক চাহৰ খেতি আৰু ইয়াৰ পৰিচালনা পাঠ্যক্ৰমলৈ স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলগীয়া অধ্যায়টো হৈছে চাহ গছ আৰু চাহ খেতিৰ পৰিচয়, ইন্ট্ৰডাকশ্যন টু টি এণ্ড ইটছ কাল্টিভেশ্যন। আজি আমি এই অধ্যায়টোত আলোচনা কৰিবলগীয়া বিষয়বস্তুখিনি হৈছে ভাৰতবৰ্ষত কিদৰে চাহ খেতি আৰম্ভ হ'ল, চাহ গছৰ বিৱৰণ আৰু ইয়াৰ বিভিন্ন প্ৰকাৰসমূহ, বিভিন্ন প্ৰকাৰৰ প্ৰস্তুত কৰা চাহৰ প্ৰকাৰসমূহ, আৰু ভাৰতবৰ্ষত কোন কোন জেগাত কোন কোন অঞ্চলত চাহ খেতি কৰা হয় আৰু ইয়াৰ এতিয়া বৰ্তমানৰ স্থিতি, আৰু অসমৰ ক্ষুদ্ৰ চাহ খেতি। প্ৰথমতে চাওঁ আহক ভাৰতবৰ্ষত কিদৰে চাহ খেতিৰ আৰম্ভ হ'ল। অতি প্ৰাচীন কালৰ পৰাই মানুহে চাহ পানীয় হিচাপে সেৱন কৰি আহিছে, কিন্তু তথাপিতো পোনপ্ৰথমবাৰৰ বাবে এই চাহ খোৱা প্ৰথা আৰম্ভ হৈছিল চীন দেশতে। অতীততে চাহ মানুহে ঔষধীয় পানীয় হিচাপে সেৱন কৰিছিল, আৰু পোনপ্ৰথমে ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী নামৰ এটা কোম্পানীয়ে চাহৰ গুটি চীন দেশৰ পৰা আনি ভাৰতবৰ্ষত ৰোপণ কৰিছিল, কিন্তু সেই খেতি ব্যৱসায়িক ভিত্তিত বিশেষ সফলতা অৰ্জন নকৰিলে। প্ৰকৃততে আমাৰ অবিভক্ত অসমৰ থলুৱা হাবি বননিবিলাকত যিবিলাক চাহ গছ অতীজৰে পৰা আছিল, সেই চাহ পুলিবিলাকৰ আৱিষ্কাৰৰ পিছতেই আমাৰ ভাৰতবৰ্ষত ব্যৱসায়িক ভিত্তিত চাহ খেতি আৰম্ভ হৈছিল। আমি যদি ইতিহাসৰ ফালৰ পৰা চাবলৈ যাওঁ, তেতিয়া 1823 চনত যেতিয়া ৰবাৰ্ট ব্ৰুচ নামৰ এজন ব্ৰিটিছ ভাৰত ভ্ৰমণ কৰিবলৈ আহিছিল, তেতিয়া তেওঁক বেচাগাম নামৰ এজন চিংফো গাঁৱৰ মুখিয়ালে কেইটামান গছৰ পুলি উপহাৰস্বৰূপে দিছিল, আৰু তেনেকৈয়ে চাহৰ পুলি আমাৰ ভাৰতবৰ্ষত আৱিষ্কাৰ হৈছিল। সেইটো সময়তে তেওঁ যেতিয়া ৰবাৰ্ট ব্ৰুচ যেতিয়া ৰংপুৰ ভ্ৰমণ কৰিছিল, তেতিয়া মণিৰাম দত্ত বৰুৱা বা দেৱান মণিৰাম দত্ত বৰুৱাই তেখেতক আমাৰ অসমৰ থলুৱা হাবি বননিবিলাকত যিবিলাক মানে চাহৰ পুলি আছিলে, বিৰাজ কৰিছিলে, সেইবিলাকৰ দৃষ্টিগোচৰ কৰাইছিল। আৰু তেনেকৈ 1834 চনত আমাৰ ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ পৃষ্ঠপোষকতাতেই ভাৰতবৰ্ষত ব্যৱসায়িক ভিত্তিত চাহৰ খেতি আৰম্ভ হৈছিল। আৰু 1838 চনত প্ৰথম অসমীয়া চাহ, অসমৰ চাহ লণ্ডনলৈ অকচনৰ বাবে পঠোৱা হৈছিল, আৰু 1839 চনত প্ৰথমটো অসমৰ চাহ কোম্পানী আসাম কোম্পানী স্থাপন হৈছিল। এতিয়া চাওঁ আহক চাহৰ শ্ৰেণী বিভাজন, চাহৰ শ্ৰেণী বিভাজন কেনেকৈ কৰা হয়। চাহৰ বৈজ্ঞানিক নামটো হৈছে কেমেলিয়া চাইনেন্সিছ, আৰু বিভিন্ন ইয়াৰ বৈশিষ্ট্যসমূহৰ ওপৰত নিৰ্ভৰ কৰি চাহক প্ৰধানতঃ তিনিটা ভাগত, তিনিটা প্ৰজাতিত বিভক্ত কৰিছে। সেইকেইটা হৈছে অসম চাহ, চাইণ্টিফিক নেম বা বৈজ্ঞানিক নাম হৈছে কেমেলিয়া আছামিকা, চীনা চাহ বৈজ্ঞানিক নাম হৈছে কেমেলিয়া চাইনেন্সিছ, আৰু কেম্বোজ চাহ যিটো চাইণ্টিফিক নেম বা বৈজ্ঞানিক নাম হৈছে কেমেলিয়া আছামিকা সাবস্পেচিছ লেজিঅ' কেলিক্স। এই তিনিওটা প্ৰজাতিৰ মাজত যদি আমি পাৰ্থক্য চাবলৈ যাওঁ, তেতিয়াহ'লে অসম চাহটো হৈছে এটা ক্ষুদ্ৰ বৃক্ষ, আৰু ইয়াৰ উচ্চতা 10-15 মিটাৰমান হয়, আৰু যিটো চীনা চাহ বুলি কওঁ সেইটোক আমি ডাঙৰ গুল্ম বুলি কওঁ, বিগ শ্ৰাব, আৰু ইয়াৰ উচ্চতা হৈছে 1-3 মিটাৰ। আৰু কেম্বোজ চাহটো ইহঁত দুইটা প্ৰজাতিৰ মাজৰ, আৰু ইয়াৰ উচ্চতা হৈছে 6-10 মিটাৰমান ওখ। যদি আমি ইহঁতৰ পাতবিলাক আমি লক্ষ্য কৰোঁ, তেতিয়া অসম চাহৰ পাতবিলাক পাতল সেউজীয়া ৰঙৰ হয় আৰু অকণমান জিলিঙনি থকা, কিন্তু গা গছত অকণমান ওলমি থকাকৈ লাগি থাকে। আৰু চীনা চাহৰ পাতবিলাকৰ বৰণ হৈছে গ্ৰাহ সেউজীয়া, আৰু সিহঁতি গা গছৰ পৰা অকণমান ওপৰলৈ লাগি থকা ধৰণে থাকে। আৰু কেম্বোজ চাহৰ চাহবিলাক সিহঁত দুইটাৰে মাজৰ হয়। কেম্বোজ চাহৰ পাতবিলাক প্ৰায় অসম চাহৰ পাতবিলাকৰ দৰেই পাতল সেউজীয়া আৰু জিলিঙনি থকা, কিন্তু গা গছত ওপৰলৈ লাগি থাকে। আমাৰ এই তিনিওটা প্ৰজাতি আছে যদিও আমাৰ বাগানসমূহত যিখিনি চাহৰ খেতি কৰা হয় সেইখিনি প্ৰকৃততে এই তিনিওটা প্ৰজাতিৰে, বিশেষকৈ অসম টি আৰু চীনা টিৰ মাজৰ কিছুমান বৰ্ণসংকৰ মানে হাইব্ৰিড প্ৰজাতি বা বৰ্ণসংকৰ জাত আমি লগাওঁ। আৰু বাগানসমূহত যিখিনি আমি গছ লগাওঁ সেইখিনি দেখা যায় যে জোপোহা আকৃতি, কিয়নো আমি বিভিন্ন ধৰণৰ ট্ৰেইনিং প্ৰুনিং কৰি পেলাই আমি সেই আকৃতিলৈ আনি ল'ব লাগে, কিয়নো আমাৰ মূল উদ্দেশ্য হৈছে যথেষ্ট পৰিমাণৰ কেঁচাপাত উৎপাদন কৰা।
আমি এতিয়া চাহৰ শ্ৰেণী বিভাজনৰ বিষয়ে পঢ়িলোঁ এতিয়া আহকচোন আমি চাহপাত প্ৰস্তুত কৰাৰ পিছত ইহঁতক কেনেকৈ ভাগ কৰিব পাৰি প্ৰস্তুত কৰা চাহৰ প্ৰকাৰসমূহ কেনেকুৱা মূলতঃ প্ৰস্তুত কৰা চাহৰ তিনিটা প্ৰকাৰ আছে সেইকেইটা হৈছে ক'লা চাহ সেউজীয়া চাহ আৰু উলং চাহ আৰু ইহঁতৰ মাজত যদি আমি পাৰ্থক্য চাবলৈ যাওঁ ক'লা চাহক আমি কিম্বন চাহ বুলি কোৱা হয় কিয়নো চাহপাতত সাধাৰণতে কিছুমান ৰাসায়নিক পদাৰ্থ থাকে পলিফিনলছ বুলি কওঁ আৰু ক'লা চাহত সেই ৰাসায়নিক পদাৰ্থসমূহ কি কৰা হয় জাৰণ অক্সিডেশ্যন প্ৰক্ৰিয়াৰ জৰিয়তে আমি কিছুমান পদাৰ্থলৈ ৰূপান্তৰিত কৰোঁ যেনে থিঅ' ফ্লেভিন আৰু থিঅ'ৰো বিজিন নামৰ দুটা ৰাসায়নিক পদাৰ্থলৈ ৰূপান্তৰিত কৰোঁ কিন্তু সেউজীয়া চাহত সেই পলিফিনলছবিলাক কোনো ধৰণৰ ৰাসায়নিক পদাৰ্থলৈ আমি ৰূপান্তৰিত নকৰোঁ সেই পলিফিনলছবিলাক আমি তেনেকেই থাকিবলৈ দিওঁ আৰু যিটো উলং চাহ বুলি কওঁ উলং চাহটোতো অৰ্ধকিম্বিত বা ইয়াত জাৰণ যিটো প্ৰক্ৰিয়া সেইটো সম্পূৰ্ণৰূপে হ'বলৈ নিদি অৰ্ধভাৱে কৰা হয় এই উলং চাহটো ক'লা চাহ আৰু সেউজীয়া চাহৰ এটা মাজৰ অৱস্থা আৰু ক'লা চাহটো আমি আকৌ দুটা ভাগত বিভক্ত কৰিব পাৰোঁ সেইকেইটা হৈছে অৰ্থডক্স আৰু চিটিচি চিটিচি মানে হৈছে ক্ৰাছ টিয়েৰ এণ্ড কাৰ গতিকে অৰ্থডক্সটো হৈছে কেনেকুৱা আমি চাহপাতটো প্ৰথমতে লেৰেলিবলৈ দিওঁ লেৰেলাৰ পিছতহে আমি কাটি কাটি সৰুকৈ মেচিনত দিওঁ কিন্তু যিটো চিটিচি সেইটো চিটিচিটো আমি ডাইৰেক্ট কাটি কাটি আমি মেচিনত দিয়া হয় আৰু এতিয়া আজিকালি বহুত ধৰণৰ চাহ ওলাইছে যেনে হিবিস্কাছ টি বা ব্লু টি এনেকুৱা ধৰণৰ চাহ ওলাইছে যিবিলাকত বিভিন্ন ধৰণৰ ফুলৰ এৰোমা আনি পেলাই দিয়া হয় এতিয়া চাওঁ আহক আমাৰ ভাৰতবৰ্ষৰ কোন কোন জেগাত চাহ খেতি কৰা হয় অসমৰ যদি আমি চাওঁ অসম ভেলী আৰু কাছাৰ অঞ্চলত চাহ খেতি কৰা হয় আৰু পশ্চিমবংগৰ দাৰ্জিলিং ডুৱাৰ্চ এণ্ড তেৰাই জেগাত চাহ খেতি কৰা হয় আৰু আমি দক্ষিণ ভাৰতৰ যদি চাওঁ তেতিয়া তাত তামিলনাডু কেৰেলা আৰু কৰ্ণাটক এই ৰাজ্যকেইখনত চাহ খেতি কৰা হয় আৰু বাকী যিখিনি থাকিলে উত্তৰ ভাৰতৰ তাৰ ত্ৰিপুৰা অৰুণাচল প্ৰদেশ হিমাচল প্ৰদেশ উত্তৰ প্ৰদেশ ছিকিম মণিপুৰ আৰু নাগালেণ্ডত চাহ খেতি কৰা দেখা যায় ইয়াতে কিছুমান তথ্য দিয়া হৈছে 2010ৰ পৰা 2018লৈকে ভাৰতবৰ্ষত চাহৰ উৎপাদন আৰু দেখা গৈছে যে 2018ত ভাৰতবৰ্ষত চাহৰ উৎপাদন অত্যাধিক হৈছে 2010ৰ পৰা যদি আমি চাওঁ আৰু তাৰ ভিতৰত অসমেই প্ৰায়খিনি উৎপাদন কৰিছে প্ৰায় 50%তকৈ অধিক উৎপাদন অসমৰ পৰা হোৱা দেখা যায় 2015ৰ পৰা যদি আমি চাওঁ 2019লৈকে দেখা যায় যে ভাৰতবৰ্ষত সৰ্বাধিক উৎপাদন 2019ত প্ৰায় 1,350 মিলিয়ন কেজি চাহ ভাৰতবৰ্ষত উৎপাদন কৰিছে এতিয়া আহোঁ ক্ষুদ্ৰ চাহ খেতি বা ক্ষুদ্ৰ চাহ খেতিয়কৰ সংজ্ঞাটো কি একচুৱেলি বিভিন্ন দেশত এই সংজ্ঞাটো বিভিন্ন ধৰণৰ হয় যদিও আমাৰ ভাৰতবৰ্ষত যিবিলাক খেতিয়কৰ মাটি 10.12 হেক্টৰতকৈ কম বা যিবিলাক খেতিয়কৰ নিজাকৈ কোনো কল কাৰখানা নাথাকে তেওঁলোককে আমি ক্ষুদ্ৰ চাহ খেতিয়ক বুলি কওঁ আৰু অসমত ক্ষুদ্ৰ চাহ খেতিটো প্ৰায় 1975চনতেই আৰম্ভ হৈছিল কিন্তু এই খেতিয়ে বিশেষ সফলতা অৰ্জন কৰিছিল 1990চনতহে 1996চনৰ পৰা 2005চনলৈ এই ক্ষুদ্ৰ চাহ খেতিয়ে অসমত বিশেষভাৱে সফলতা অৰ্জন কৰিছিল আৰু সেই সময়ত অসমৰ বিশেষকৈ উজনি অসমৰ 5খন জিলাত ডিব্ৰুগড় তিনিচুকীয়া যোৰহাট গোলাঘাট শিৱসাগৰ এই 5খন জিলাত ক্ষুদ্ৰ চাহ খেতি কেন্দ্ৰীভূত হৈ আছিল কিন্তু লাহে লাহে দেখা গৈছে যে গোটেই অসমতে এই ক্ষুদ্ৰ চাহ খেতিটো বিয়পি পৰিছে আৰু এতিয়া প্ৰায় অসমৰ 22খন জিলাত ক্ষুদ্ৰ চাহ খেতি কৰা হয় সেই 5খন কেন্দ্ৰীভূত জিলাৰ পিছতেই অসমৰ ওদালগুৰি নগাঁও আৰু শোণিতপুৰ জিলাই স্থান লাভ কৰিছে আৰু আমি যদি চাওঁ আমাৰ অসমত কোনে প্ৰথম ক্ষুদ্ৰ চাহ বাগান স্থাপন কৰিছিল তেওঁ হৈছে মণিৰাম দেৱান তেওঁ 2খন ক্ষুদ্ৰ চাহ বাগান স্থাপন কৰিছিল এখন কৰিছিল চীনামৰা আৰু আনখন চেলেঙত ইয়াতে দেখা গৈছে যে আমাৰ অসমত বৰ্তমান অৱস্থাত 2019-20চনত অসমৰ ক্ষুদ্ৰ চাহ খেতিয়কৰ সংখ্যা আৰু ঠিক আগৰ ধৰণেৰে এতিয়াও ডিব্ৰুগড় তিনিচুকীয়া বা গোলাঘাট যোৰহাট জিলাতেই এই খেতিয়কৰ সংখ্যা বেছি দেখা গৈছে আৰু তাৰ পিছতেই স্থান লাভ কৰা জিলাকেইখন হৈছে শোণিতপুৰ ওদালগুৰি আৰু নগাঁও ধন্যবাদ